নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে মহামান্য উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ পিছত এন আই এছৰ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেটক লৈ যিটো সমস্যা হ'ল এই সমস্যাটো বৰ্তমান তেনেকৈয়ে আছে কোনো ধৰণৰ সমাধান কৰাৰ কাৰণে চৰকাৰে এতিয়ালৈকে ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু তেনেক্ষেত্ৰত এন আই এছৰ প্ৰাৰ্থীসকলৰ কাৰণে ভৱিষ্যত অনিশ্চয়তাই দেখা দি আছে চাকৰিৰ ক্ষেত্ৰত যিহেতু একাংশ প্ৰাৰ্থীয়ে টেট পাছ কৰি বহি আছিল চাকৰি পাম বুলি আৰু তেওঁলোকে এইবাৰ হয়তো বহুতেই চাকৰি পালেহেঁতেন অসম চৰকাৰৰ যি শিক্ষা বিভাগৰ নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ বিজ্ঞাপন সমান্তৰালকৈ বি টি আৰৰ যি নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ কাৰণে বিজ্ঞাপন প্ৰকাশ পালে আৰু এই বিজ্ঞাপনত এন এছৰ প্ৰাৰ্থীসকলৰ কাৰণে অনিশ্চয়তাই দেখা দিছে তেওঁলোকে পাবনে নাপায় সেইটো এতিয়া সম্পূৰ্ণৰূপে কোৱাটো কঠিন হৈ পৰিছে তেনে ক্ষেত্ৰত এইসকল প্ৰাৰ্থীৰ টেট পাছ কৰা চাৰ্টিফিকেটখন এনে যাব নেকি ভৱিষ্যত কি হ'ব এই চাৰ্টিফিকেটকেইখন যি যিটো নেকি ক্ষেত্ৰত চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা এতিয়ালৈকে দেখা পোৱা নাই বা গুৰুত্ব দিয়াও কোনো ধৰণৰ পৰিলক্ষিত হোৱা নাই আজি প্ৰায় তিনিমাহ হ'ব আৰু তেনেক্ষেত্ৰত এই যিটো ৰায়দান আহিল মহামান উচ্চতম ন্যায়ালয়ৰ আৰু এই ৰায়দানৰ পিছতেই প্ৰাৰ্থীসকল যদিহেও বহুত যুঁজি আছিল বা এতিয়াও এক্টিভলি কৰি আছে কামবোৰ চৰকাৰক আলোচনা কৰাৰ কাৰণে বহু ব্যৱস্থা গ্ৰহণ কৰিলে যদিও মেমৰেণ্ডাম মেইনটেইন হ'ল কিন্তু চৰকাৰ ভাৰত চৰকাৰ অসম চৰকাৰ কোনো ধৰণৰ ইয়াত গুৰুত্ব দিয়া পৰিলক্ষিত হোৱা নাই যিটো ভাৰত চৰকাৰৰ এটা ড্ৰিমছ কৰ্চ আছিল আৰু সেইটো কৰ্ছে এতিয়া ইনভেড হৈ আছে তেনেক্ষেত্ৰত প্ৰায় চৈধ্য লাখ প্ৰাৰ্থী ভৱিষ্যত মানে কি অন্ধকাৰ হৈ আছে যিসকলে টেট পাছ কৰি বহি আছে এতিয়ালৈকে নিযুক্তি পোৱা নাই হয়তো বহুত সংখ্যকৰে এইবাৰ চাকৰি পোৱাৰ যথেষ্ট চাঞ্চ আছিল আৰু বহুতৰে এইবাৰ বয়স উকলি যাব তেনেক্ষেত্ৰত যদি বয়স উকলি যায় বা যিসকলে আবেদন কৰিব পৰা অৱস্থাত আছে তেওঁলোকে আবেদন কৰিও চাকৰি নাপায় তেনেক্ষেত্ৰত এই যিকেইখন টেটৰ মাৰ্কশ্বিট চাৰ্টিফিকেট সেইখন কি হ'ব এই ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ এতিয়ালৈকে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰা নগ'ল আশা কৰিছিলোঁ যে চৰকাৰে এই ক্ষেত্ৰত কিবা হ'লেও ব্যৱস্থা গ্ৰহণ কৰিব কি ব্যৱস্থা গ্ৰহণ কৰিলে এই এন এছৰ প্ৰাৰ্থীসকলে মানে কি আবেদন কৰিবলৈ এটা সুবিধা পাব সেই ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ চৰকাৰে গুৰুত্ব নিদিলে যাৰ কাৰণে প্ৰাৰ্থীসকল যথেষ্ট হতাশ হৈ পৰিছে এতিয়া কি কৰিব তেওঁলোকৰ এই চাৰ্টিফিকেট মাৰ্কশ্বিটকেইখন এতিয়া তেওঁলোকৰ এইটোৱে এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে তেনে ক্ষেত্ৰত প্ৰাৰ্থীসকলে হতাশ হৈ গ'লে নহ'ব আপোনালোকে বহি গ'লে নহ'ব এই ক্ষেত্ৰত চৰকাৰক বহুত বেছিকৈ হেঁচা প্ৰয়োগ কৰিব লাগিব যাতে আপোনালোকৰ মাৰ্কশ্বিটৰ চাৰ্টিফিকেটখন ভৱিষ্যতেও ইনভেট কৰাৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰে আৰু যদিহে আপোনালোকে এক্টিভলি কামলোক কামবোৰ কৰি নাথাকে তেতিয়াহ'লে কিন্তু এই সমস্যাটো এনেকৈয়ে হয়তো শেষ হৈ যাব আৰু কোনো ধৰণৰ চৰকাৰৰ পৰা গুৰুত্ব নাপাব গতিকে যিসকল প্ৰাৰ্থী টেট পাছ কৰাই হওক বা টেট পাছ কৰাই নহওক যিসকলে টেট পাছ নকৰিক ন আপোনালোকে এক্টিভ হ'ব লাগিব চৰকাৰক গঠনমূলকভাৱে কথাখিনি বুজাৰ কাৰণে আপোনালোকে চেষ্টা কৰিব লাগিব আৰু চৰকাৰে যাতে এই ক্ষেত্ৰত গুৰুত্ব বেছিকৈ দিয়ে এনেদৰে বুজাব লাগিব যাতে আপোনালোকে যি টেট পাছ কৰিলে এই টেট পাছ কৰা চাৰ্টিফিকেশ্যন কি হ'ব আপোনালোকে যে বহু কষ্ট কৰি ত্যাগ স্বীকাৰ কৰি এন আৰ চ' জৰিয়তে দিলে সম্পূৰ্ণ কৰিছিল এই সময়বোৰ বা কি হ'ব এতিয়া এইবোৰ এনেকুৱা ধৰণৰ কথাবোৰ চৰকাৰক ভালকৈ বুজাই দিব পাৰিব লাগিব তেনেকে দৰে চৰকাৰে হয়তো গালৰিব পাৰে আৰু যদিহে আবেদন কৰাৰ পৰা সদায় এনেকৈ বিৰত থাকিবলগীয়া হয় হয়তো এনেকৈ বয়স নোযোৱাসকলৰো বয়স উকলি যাব আৰু বয়স যোৱাসকলতো যাবই আৰু হয়তো এনেকৈ সমস্যাটো থাকি যাব আৰু কোনো ধৰণ কোনোদিনে সমাধান হয়তো নোলাব গতিকে চৰকাৰকো আমি বাৰম্বাৰ অনুৰোধ কৰিছোঁ যে এইসকল প্ৰাৰ্থীৰ ভৱিষ্যত সুৰক্ষিত কৰক আৰু কিবা ব্যৱস্থা হ'লেও গ্ৰহণ কৰক প্ৰাৰ্থীসকলেও যি কৰিছে আগন্তুক দিনবোৰতো আৰু বহুত বেছি এক্টিভ হ'ব লাগিব কোনোবা হয়তো ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে ন্যায়ালয়ত ন্যায়ালয়ৰ দ্বাৰস্থ হ'লেও আপোনালোকে যদি বহি থাকে তেনেহ'লে কিন্তু কোনো ধৰণৰ সমাধান নোলাব ন্যায়ালয় হয়তো এটা ৰায়দান দিব সেই ৰায়দানক আশা কৰি থাকিলে হয়তো আপোনালোক এতিয়া উচ্চ ন্যায়ালয়ত এটা ৰায়দান দিছে যে যিসকল প্ৰাৰ্থী পেটিশ্যনাৰ আছিল সেইসকলক সাময়িকভাৱে আবেদনৰ এটা সুযোগ দিব লাগে কিন্তু আবেদন কৰি কিন্তু তেওঁলোকে চিলেকশ্যন হ'লেও কিন্তু তেওঁলোকে চাকৰি নাপায় যেতিয়ালৈকে তেওঁলোকৰ ভেলিড বুলি চাৰ্টিফিকেটৰ কাৰণে ৰায়দান নাহে তেওঁলোকৰ পদটো হোল্ড হৈ থাকিব তেনেক্ষেত্ৰত হয়তো সমস্যা আহি আহিব পাৰে গতিকে তাৰ আগত মাৰ্কশ্বিটৰ চাৰ্টিফিকেট কেনেকৈ ভেলিড কৰিব পাৰি সেইটো ব্যৱস্থা গ্ৰহণ কৰে প্ৰত্যেকজন এন আৰ চ'ৰ প্ৰাৰ্থীয়ে এক্টিভ হ'ব লাগিব আৰু চৰকাৰক বুজাব পাৰিব লাগিব যে আমাৰ ভৱিষ্যতৰ অন্ধকাৰৰ দিশেই আছে যিটো চাকৰি আমি আশা কৰিছিলোঁ নিজেও আশা কৰিছিলোঁ বা আমাৰ পৰিয়ালে আশা কৰিছিল আৰু তাৰ কাৰণেই আমি বহু কষ্ট কৰি ডি এল এড এন আৰ চ' জৰিয়তে কৰিছিলোঁ আৰু তাৰ সমান্তৰালকে আমি টেট পাছ কৰিছিলোঁ কিন্তু আজি এই টেট পাছ কংশ প্ৰাৰ্থীয়ে চাকৰি কৰি আছে আৰু আমাৰ আমি বঞ্চিত হ'বলগীয়া হৈছে তেনেহ'লে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে আপোনালোকে দাবী জনাব লাগিব প্ৰত্যেকেই নিজৰ কাৰণে ওলাই আহিব লাগিব ইয়াত কাকো আপোনালোকে আশা কৰি নাথাকিব যে আমাৰ কাৰণে বা আপোনালোকৰ কাৰণে কাম কৰিব নিজে নিজৰ কাৰণে লাগিব লাগিব কিন্তু সময় গৈ আছে আজি প্ৰায় তিনিমাহ হ'ব এতিয়া এই তিনিমাহ কিন্তু চৰকাৰৰ কোনো ধৰণৰ ভাল এটা ৰেচপন্স পোৱা নগ'ল গতিকে প্ৰাৰ্থীসকলে কি কৰিলে ভাল হয় আপোনালোকে বিবেচনা কৰিব কমেণ্টছ কৰিব তাৰপৰা আকৌ এটা ভিডিঅ' বনাম কিন্তু বহি থাকিলে নহ'ব কাৰণ এই সময় এই আমি আপোনালোকৰ যি আৰ্থিক মানে টকা পইচা খৰচ কৰিলে এন আৰ চৰ কাৰণে সেইবোৰ কি হ'ব এতিয়া তাৰ জবাব পোনে দিব গতিকে এই সময়টো বিশেষকৈ বহুত বেছি মূল্যৱান আৰু হয়তো ডি এল এড কৰাৰ হয়তো মানসিকতা বহুতে নাথাকে তেনেক্ষেত্ৰত টেটৰ মাৰ্কি চাৰ্টিফিকেট কি হ'ব ডি এল এডৰ মাৰ্কি চাৰ্টিফিকেট কি হ'ব এই লৈ এতিয়া আপোনালোকে চৰকাৰক প্ৰশ্ন কৰিব লাগে গতিকে প্ৰত্যেকেই এক্টিভ হওক টেট পাছ কৰা নকৰা যিসকল এন আৰ চৰ প্ৰাৰ্থী আছে আৰু আঁকিবলৈ সহযোগিতা কৰিলে ভাল এইটো সময়ত গতিকে বিশেষকৈ এন আৰ এছৰ প্ৰাৰ্থীসকলে এক্টিভ হওক কমেণ্টছ কৰক তলত কি কৰিলে ভাল হয় তাৰপৰা আকৌ এটা ভিডিঅ' বনাম গতিকে আপোনালোকে বহি নাথাকিব গঠনমূলক বয়সৰ সৈতে আলোচনা কৰাৰ চেষ্টা কৰক নিশ্চয় ফলপ্ৰসূ হ'ব হ'ব পাৰিম বুলি আশাবাদী আমি প্ৰত্যেকেই আপোনালোকক গতিকে এইখিনিয়ে ধন্যবাদ জয় অসম